যোৱা 14 ফেব্ৰুৱাৰীত কাশ্মীৰত ভাৰতীয় সৈন্যৰ ওপৰত যি বৰ্বৰ আক্ৰমণ সংঘটিত হৈছিলে, সেই আক্ৰমণত নিহিত হোৱা জোৱানসকলক শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰাৰ বাবে অনুষ্ঠিত হৈছে এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। কিন্তু এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত যিসকলে অংশগ্ৰহণ কৰিছে সেইসকল কোনো ডেকা গাভৰু নহয়, সেইসকল হৈছে কণ কণ শিশুসকল। কিন্তু ক'ত এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হৈছে, চাওঁ হওক আমাৰ এই বিশেষ প্ৰতিবেদন। जी अभी हमारे यहाँ पे हम सब उन 44 जवानों के शहीद होने का शोक मनाने के लिए उपस्थित हुए हैं, जो जो जवानों ने अपनी जान जम्मू एंड कश्मीर के एक पुलवामा नाम के जिले में अपने हाथ गवा बैठे। हमारे देश में यह एक पहले पहला आतंकी हमला नहीं है, बल्कि पुलवामा में अभी तक कितने सारे हमले हो चुके हैं। इसलिए हमारे हिसाब से हमारे भारत सरकार को एक सख्त कदम उठाना चाहिए, क्योंकि ऐसे आतंकी हमलों का जवाब ईंट का जवाब पत्थर से देना चाहिए। চৌৰাল্লিছজন শ্বহীদ যিসকলে নিজৰ মাতৃভূমিৰ কাৰণে প্ৰাণ আহুতি দিলে, তেখেতসকলৰ আত্মাৰ সদগতিৰ কাৰণে কণ কণ শিশুৱে প্ৰাৰ্থনা কৰিছে। আজি আমি গোটেই গলীয়া গাঁওবাসী ৰাইজ আৰু চান্দিল্য ইনষ্টিটিউটৰ স্বত্বাধিকাৰ সুভাষ কটোৱাল, আমি তেখেতৰ তত্ত্বাৱধানত এই অনুষ্ঠানটো হৈছে। আজি সকলোৱে গলীয়া গাঁওবাসী ৰাইজ উপস্থিত আছে, গাঁও উন্নয়ন সমিতিৰ কাৰ্যকৰী সভাপতি উপস্থিত আছে, ধুনীয়াকৈ অনুষ্ঠানটি পালন কৰিছে। আৰু পাকিস্তানক শেষ এটা সকিয়নি আমি দিব বিচাৰিছোঁ যে পাকিস্তানে এনেধৰণৰ বৰ্বৰতা বাদ দিয়ক। হেৰি কৰিছোঁ, অনুষ্ঠানটো আহ্বান কৰিছোঁ। যোৱা ফেব্ৰুৱাৰী 14 তাৰিখৰ যিটো পাকিস্তানৰ সন্ত্ৰাসবাদীসকলে বৰ্বৰতা কৰিলে, লগতে আমাৰ 44 আমাৰ সৈনিক জোৱান শ্বহীদ হোৱাৰ বাবে আমি মৰ্মাহত হৈছোঁ। লগতে আমি কঠোৰ ভাষাৰে গৰিহণা দিছোঁ পাকিস্তানী উগ্ৰবাদী তথা পাকিস্তান দেশখনকে আমি গৰিহণা দিছোঁ। তেওঁলোকৰ পৃষ্ঠপোষকতাত তেওঁলোকে পালন পোষণ কৰা উগ্ৰবাদীয়ে আজি এইখিনি কৰিবলৈ দুঃসাহস কৰিছে। আৰু লগতে আমাৰ চৰকাৰখনকো আহ্বান জনাইছোঁ যাতে ঈদ কি জৱাব পত্থৰ চে, আমি সেইটো বিচাৰোঁ। ওই সরকার।